নাজিরাত এগৰাকী যুৱতীক নৰবলিৰ চেষ্টা নাজিৰা বিহুৰত সংঘটিত হৈছে ঘটনা মুসুৰা মুন্না নামৰ এজন লোকৰ বিৰুদ্ধে উত্থাপন হৈছে অভিযোগ গুপ্ত ধনৰ লালসাত বলিৰ চেষ্টা এগৰাকী যুৱতীক যুৱতীগৰাকীৰ মাতৃক 2 লাখ টকা দি যুৱতীগৰাকীক বলি দিয়াৰ ষড়যন্ত্ৰ ৰচিছিল আৰু বিহুবৰ আৰক্ষী কাষ চাপিছে ইতিমধ্যে শংকিত যুৱতীগৰাকীয়ে এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে আমি জনাইছো নাজিরাত সংঘটিত হৈছে এগৰাকী যুৱতীক নৰবলিৰ চেষ্টা আৰু নাজিৰাৰ বিহুবৰ অঞ্চলত সংঘটিত হৈছে ঘটনা মুসুৰা মুন্না নামৰ এজন যুৱকৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে যে গুপ্তজনৰ লালসাতে এই যুৱতীগৰাকীক বলিৰ চেষ্টা চলাইছিল মুসুৰা মুন্নাই লগতে যুৱতীগৰাকীৰ মাতৃক 2 লাখ টকা দি ষড়যন্ত্ৰ ৰচিছিল এই যুৱতীগৰাকীক বলি দিয়াৰ আৰু ইতিমধ্যে বিহুবৰ আৰক্ষীৰ কাষ চাপিছে শংকিত যুৱতীগৰাকীক মোৰ ঘৰৰ কাষৰে ওচৰৰে মুসুৰা মুন্না নামৰ মানুহজনে মোক দুসপ্তাহ ধৰি মানুহজনে মোক লক্ষ্য কৰি আছে মই কোনটো ৰাস্তাৰে কাম যাওঁ মই কাম কৰা মেচিনটো বালাজী ষ্টনত মই খানা বনোৱা কাম কৰোঁ মানুহজনে মোক লক্ষ্য কৰি আছিলে দুসপ্তাহ পৰা মই কিমান সময়ত কামলৈ যাওঁ কিমান সময়ত কামৰ পৰা আহোঁ এইখিনি মানুহজনে লক্ষ্য কৰি আছিলে তাৰপৰা এদিন সুযোগ পাই মোক ৰাস্তাতে লগ পাই মানে মানুহজনে মোক সুধিলে কাষতে নি মোক কৈছে মই মাটিৰ তলত কিবা ধন আছে কিবা পইচা আছে তাৰপৰা তোমাক দৰকাৰ আছে মই সোধাত কেলে কি দৰকাৰ আছে মই কি কৰিম মইতো নেজানো এইবোৰ তাৰপৰা ক'লে তোক পূজা দিম বলি দিম তাত এই তো সেইকাৰণে তোক লাগে তাৰপৰা মাক 2 লাখ টকা পইচা দি থৈ লৈ যাম বুলি কৈছে মাক 2 লাখ টকা দিম বুলি কৈছে পইচা তাৰপৰা মোক লৈ যাম বুলি কৈছে মই ভাল মনে গ'লে আৰু যদি মই নেযাওঁ বুলি কওঁ তেনে মোক কিবা কৰি লৈ যাব বা কিবা দাবী ধমকি দিছে নি তোমাক দাবী ধমকি দিছে কিবা কিডনেপ কৰি নিব মই যোনখন ৰাস্তাৰে আহোঁ এইখন ৰাস্তাৰে এৰি লৈ যাব বুলি কৈছে মোক মানুহজনে তাৰপৰা মই এই কথাষাৰ মই দুদিন আগতে মই গম পাওঁ মোৰ লগৰ এজনে ৰমেশ নামৰ লগৰ এজনে মোক ফোন কৰি কথাষাৰ ক'লে কিন্তু মই ইমান গুৰুত্ব নিদিলোঁ এনে ধেমালি কৰিছে বুলিহে তাৰপৰা দুদিনৰ পিছত মানুহজনে মোক কথাষাৰ কোৱাৰ কাৰণে মানে মই বেছিকৈ হেৰি হ'লোঁ আৰু মই ঘৰত গোটেইখিনি মই মাহঁতক ক'লোঁ তোমালোকে থানাত জনোৱা হৈছিল নে থানাত জনোৱা হৈছে থানাত জনাইছোঁ মই ইমান বৰকৈ নেজানো থানাত কেনেকৈ কি দিয়ে কেছ দিয়ে এইবোৰ নেজানো থানাত জনাইছোঁ তাৰপিছত পুলিচ আহিছিল নে পুলিচ আহিছিল মানুহজন পলালে মানুহজন এতিয়া নাই এতিয়া মানুহজনী সুধিলে মানুহজনীয়ে কৈছে মই নেজানো ক'ত গ'ল কি কথা সেইটো নেজানো বুলি কৈছে